10 মিনিট বরপেটা এনসিকলিকৰ উলালু আহি আমি ঠিক ভালাস্তা দি আহি পাইছো ইয়াত আহি আপোনালোকে যি ধৰণে এটা ভোট গ্ৰহণ কেন্দ্ৰ 9000 সাজিছে সেইটো চাই আমি অত্যন্ত উৎফুল্লিত কাৰণ সাধাৰণতে আমি যিবিলাক ইয়াৰ আগত আমি ডিউটি কৰিছোঁ ইলেকশ্যনত এনেকুৱা সুসজ্জিত ৰূপত এটা ভোট কেন্দ্ৰ কেতিয়াও দেখা নাছিলোঁ গতিকে আপোনালোকে যিদৰে এই ভোট কেন্দ্ৰ সুসজ্জিত ৰূপত এটা ডেকৰেশ্যন কৰিছে তাৰ কাৰণে আমি সঁচাকৈ গৌৰৱান্বিত আৰু আনন্দিত আহোঁতে কোনো ধৰণৰ প্ৰব্লেম নাই কোনো ধৰণৰ প্ৰব্লেম হোৱা নাছিল আপোনালোকে কিবা শংকিত হৈছে নাই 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 কোনো শংকিত হোৱা নাছিল অকল গেছি এমনি স্কুল আপোনাৰ 59 মধ্য যে দুখন দ মিডিল উইংছ বুলি কয় আমি এতিয়ালৈকে কোনো ধৰণৰ ক্ৰাইচিছ অনুভৱ কৰা নাই যিখিনি পাইছোঁ ঠিক ঠিকেই পাইছোঁ ৰাতিপুৱা কেইটা বজাৰ পৰা আপোনালোকে ভোট কৰিব আপুনি আপোনাৰ মক পোল আমাক নিয়মিত কৰিব দিছে 5:30 পৰা আৰু একচুৱেল পোলটো হ'ব 7:00 পৰা ৰাইজৰ হেৰি পাইছোঁ আপোনালোকে যিখিনি বিয়লো বা গাঁওবুঢ়া যিখিনি আমাৰ অফিচিয়েল মানুহ তেওঁলোকে আমাক অনুগতিত সহায় কৰিছে ভাল লাগিছে তেওঁলোকৰ যিটো কোঅপাৰেশ্যন গতিকে সেইখিনি আমাক ভাল লাগিছে ভাল লাগিছে আগতে পোৱা নাছিলোঁ কিন্তু এইবাৰ পাইছোঁ নিজকে অলপ ভাল লাগিছে হেৰি কৰি পিনে এনেকুৱা এটা মানে মডেল চেণ্টাৰত পাই পিনে চাওঁ কাইলৈ আমি যিমান পাৰোঁ কামখিনি নিয়াৰিকৈ কৰি যাবলৈ চেষ্টা কৰিম আমাৰ ফালৰ পৰা মানে কি আমি কোভিড প্ৰটকলৰ যিখিনি মানে হেৰি আছে সেইখিনি আমি নিশ্চয় হেৰি কৰিম যেনেকৈ মাস্ক দিয়া হৈছে তাৰপাছত চেনিটাইজাৰ কৰা হ'ব তাৰপৰা আৰু ধৰি লওক মানে হেণ্ড গ্লোভ দিয়া হ'ব তেওঁলোকক ভোটাৰসকললৈ কিবা আহ্বান জনাওক থাকিব তেওঁলোকে যাতে সুশৃংখলভাৱে নিয়াৰিকৈ ধুনীয়াকৈ আহি পিনে ভোট দি যায় এজন এজনকৈ মানে কোনো খেলি মেলি নকৰাকৈ ডকুমেণ্টছৰ ক্ষেত্ৰত যিখিনি নটা আছিলে ভোটাৰ কাৰ্ড আৰু ভোটাৰ শ্লিপ এইকেইটা বিশেষকৈ আনিলে মানে আমাৰ সুবিধা হ'ব বেছি